Hello, Sunday. Hello, good morning everyone. Welcome to Scordemy IAS. So, প্ৰত্যেক দিনা নিচিনা আজিও আমি কিছুমান ডেইলি কারেন্ট এফেয়ার্স টপিক ডিসকাস কৰিবলৈ গৈ আছো। সো আজি টপিকখিনি বহুত ইম্পৰ্টেন্ট হয় ফৰ আমাৰ আপকামিং মেইনছৰ কাৰণে, কাৰণ আমি গম পাও প্ৰিলিমছ শেষ হ'ল, প্ৰিলিমছৰ লগে লগে আমি আমাৰ প্ৰিপাৰেচনৰ গিয়াৰটো আমি লগে লগে চেঞ্জ কৰিলো আৰু ইয়াতে আমি মেইনছৰ টপিক বিলাক কারেন্টত বহুত ভালকে ডিসকাস কৰি আছো। লগতে আমি কিছুমান প্ৰেক্টিস কোৱেশ্চনো লৈ আহো মেইনছৰ প্ৰত্যেকটো টপিক আমি ডেইলি আমি গম পাও সকলোৱে ডেইলি তিনিটা কারেন্টৰ টপিক আমি ডিসকাস কৰো, তিনিটা কারেন্ট এফেয়ার্স টপিক আমি ডেইলি ডিসকাস কৰো, এনালাইসিস কৰো কারেন্ট এফেয়ার্স খিনি, আৰু সেই টপিক খিনিৰ ওপৰত আমি ডেইলি প্ৰত্যেকটো টপিকৰ এটা এটা আমি মেইনছ প্ৰেক্টিস কোৱেশ্চন লৈ আহো, আৰু এই প্ৰেক্টিস কোৱেশ্চন খিনি নিজে প্ৰেক্টিস কৰিবা, নিজে ষ্ট্ৰাকচাৰ কৰিবা, ধুনীয়াকে লিখিবা, লিখি কিনে আমাক সেন্ড কৰিবা, আমি ইভালুৱেট কৰি কিনে দিম। সো বহুত ষ্টুডেন্টে সেন্ড কৰিছে অলৰেডি, যোনে চাই আছা ভিডিঅটো তোমালোকেও সেন্ড কৰিবা। সো এনেকা নহয় যে যোনবিলাক ষ্টুডেন্টে এইবাৰ মেইনছ দিবা, যাৰ প্ৰিলিমছ ভাল হৈছে, সেইবিলাক ষ্টুডেন্টে এই প্ৰেক্টিস কোৱেশ্চন খিনি আনসাৰ খিনি কৰিবা, এনেকা নহয়, সব ষ্টুডেন্টে কৰিবা, যোনে প্ৰিপাৰেচন কৰি আছে সকলোৱে কৰিবা, কাৰণ আমি গম পাওঁ মেইনছৰ কাৰণে মাত্ৰ 2 মাহ 3 মাহ আমাৰ হাতত টাইম থাকে। 2 মাহ 3 মাহত আমি গোটেইখিনি মেইনছৰ সিলেবাস প্লাস মেইনছৰ আনসাৰ ৰাইটিংৰ পৰা আৰম্ভ কৰি কিনে আনসাৰ ৰাইটিংৰ ভাল এটা হেণ্ড ৰাইটিংৰ পৰা আৰম্ভ কৰি ভাল স্পীডৰ ৰাইটিংত 3 মাহত পসিবল নহয়। সো একদম বিগিনিংৰ পৰা যেতিয়াৰ পৰা প্ৰিপাৰেচন স্টাৰ্ট কৰা তেতিয়াৰ পৰা কি কৰিব লাগে, আনসাৰ ৰাইটিং প্ৰক্ৰিয়াটো আৰম্ভ কৰি ল'ব লাগে। সো এই 3 মাহৰ যেটো পিৰিয়ড আছে, ৰিজাল্ট আহিব 2 দিনত আমি গম পাম, প্ৰিলিমছৰ ৰিজাল্ট আহিব, প্ৰিলিমছৰ ৰিজাল্টৰ পিছতে আমি গম পাও গোটেই যিমান ষ্টুডেন্টে এপিএসসি কাৰণে প্ৰিপাৰেচন কৰি আছে, সব ষ্টুডেন্ট মেইনছৰ কাৰণে প্ৰিপাৰেচনত লাগি যাব। সো যিমানখিনি নতুন ষ্টুডেন্ট যোনে এই বছৰ নহয় নেক্সট ইয়াৰত টাৰ্গেট কৰি আছা বা তাৰ পিছত টাৰ্গেট কৰি আছা, সব ষ্টুডেন্টকে মই কওঁ যে মেইনছৰ কাৰণে এই 3 মাহ তোমালোকে মেইনছৰ কাৰণে ডেডিকেটেড কৰা, যোনবিলাকে দিব প্লাস দিয়া ষ্টুডেন্টখিনিৰ লগতো তোমালোকে একেলগে মেইনছৰ প্ৰিপাৰেচন ইয়াতে একেলগে কৰা, ডেডিকেটেড টাইমটো দি দিয়া, ভাল হ'ব তোমালোকৰ কাৰণে। সো আজিৰ ক্লাছত আমি কভাৰ কৰিম আমি ইম্পৰ্টেন্ট টপিক সুপ্ৰিম কোৰ্ট উইথ এসঅপি ফৰ আৰ্জেন্ট কেसेस। সো কিছুমান আৰ্জেন্ট কেস কিছুমান আৰ্জেন্ট কেস আছে, সেইবিলাক কেছৰ কাৰণে সুপ্ৰিম কোৰ্টে এটা নতুন এসঅপি বনাইছে। এসঅপি টো মানে কি 24/7 কি কৰিব পাৰিব, এনেকুৱা কিছুমান আৰ্জেন্ট কেস আছে, এই আৰ্জেন্ট কেसेस বিলাকৰ কাৰণে ক্লায়েন্ট বিলাক কি কৰিব পাৰিব, 24/7 কোৰ্টৰ ওচৰত যাব পাৰিব। আমি গম পাওঁ আমি বহুত টাইমত কোৰ্ট ভেকেশনত থাকে, যেনেকা বৰ্তমান সামাৰ ভেকেশন চলি আছে, কোৰ্টত আমি আমাৰ হাই কোৰ্ট বন্ধ হৈ আছে। সো এনেকা বহুত কোৰ্টত আমি ভেকেশন দেখা পাওঁ, ইমান কোৰ্ট সদায় কোৰ্টৰ বেঞ্চ নবহে, কোৰ্টৰ কি দেখা পাওঁ আমি হলিডে দেখা পাওঁ। সো হলিডে হওক বা ভেকেশন হওক, কিছুমান আৰ্জেন্ট কেস আছে, সেই আৰ্জেন্ট কেস বিলাক লৈ কিনে আমি সুপ্ৰিম কোৰ্ট হাই কোৰ্ট বা যিকোনো জুডিশিয়েল ইনষ্টিটিউচনৰ ওচৰত আমি 24/7 যাব পাৰো। সো তাৰ কাৰণে সুপ্ৰিম কোৰ্টে এটা নতুন এসঅপি বনালে, বহুত ভাল হয়, জুডিশিয়ারিৰ কাৰণে বহুত ভাল হয়, এক্সাম্পল হিচাপে মেইনছত এড কৰিব পাৰো আমি। তাৰপিছত ডিসকাস কৰিম ইণ্ডিয়া অষ্ট্ৰেলিয়া ইউৰেনিয়াম ডিল। সো ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজত এটা ইউৰেনিয়াম ডিল হৈছে, যিটো আমাৰ ইণ্ডিয়াত যিটো যে নিউক্লিয়াৰ এনাৰ্জি বহুত ভালকে এটা ডেভেলপ কৰিব, আমাৰ নিউক্লিয়াৰ এনাৰ্জি বা গ্ৰীণ হাইড্ৰোজেন গ্ৰীণ এনাৰ্জি যিটো আমাৰ এজেন্ডা আছে বা গ্ৰীণ এনাৰ্জি লৈকে আমাৰ যিটো ইনিচিয়েটিভ আছে, সেই ইনিচিয়েটিভত এটা ডাঙৰ কি দিব এপ্ৰোচ ক্ৰিয়েট কৰিব। সো ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজত এটা ডাঙৰ ইউৰেনিয়াম ডিল হ'ল, ৰিসেন্টলি হ'ল। তাৰপিছত ডিসকাস কৰিম এক্সপানশন অফ লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল, কাৰণ আমি গম পাওঁ 1997 এটা এক্ট আছিল, লাডাখ হিল ডেভেলপমেন্ট কাউন্সিল এক্ট, আৰু সেই এক্টৰ আন্ডাৰতে লাডাখত আমি গম পাওঁ দুটা ডিস্ট্ৰিক্টত, লেহ আৰু কাৰ্গিল, এই দুটা ডিস্ট্ৰিক্টত আমি গম পাওঁ লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল আছে। সো দুটা ডিস্ট্ৰিক্টত আগৰ পৰা আছিল, কিন্তু নতুন কি কৰা হ'ল, দুটা ডিস্ট্ৰিক্টৰ পৰা আৰু বাকি যিকেইটা 7টা ডিস্ট্ৰিক্ট আছে, সেই 7টা ডিস্ট্ৰিক্টলৈকে কি কৰা হ'ল, লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিলো সেইবিলাক ডিস্ট্ৰিক্টতো এক্সপান্ড কৰা হ'ল, এষ্টাব্লিছ কৰা হ'ল। সো নিউজত আছে গোটেইকেইটা টপিক বহুত ইম্পৰ্টেন্ট হয় আমাৰ কারেন্ট এফেয়ার্স বা প্লাস মেইনছৰ কাৰণে ইম্পৰ্টেন্ট হয়। সো প্ৰথমটো টপিক কি আছে, সুপ্ৰিম কোৰ্ট উইথ এসঅপি ফৰ দা আৰ্জেন্ট কেसेस। কিছুমান আৰ্জেন্ট কেसेছৰ কাৰণে সুপ্ৰিম কোৰ্টে এসঅপি বনালে। সো যেটো ইণ্ডিয়ান দা হিন্দু নিউজ পেপাৰৰ এটা ধুনীয়া আৰ্টিকেল আছিল, সো তাৰ পৰা আৰ্টিকেলটো মই কভাৰ কৰি আছো। সিলেবাসত জিএস পেপাৰটো ইণ্ডিয়ান পলিটি ইম্পৰ্টেন্ট হয়। নিউজত কিহৰ কাৰণে আছে চাও, হোৱাট ইজ দা নিউজ, সুপ্ৰিম কোৰ্ট অন টিউজডে এগ্ৰিড টু কনসিডাৰ ফ্রেমিং অফ স্ট্যান্ডার্ড অপারেশন প্রসিডিওর, যাকে আমি এসঅপি বলি কওঁ, টু এলাউ সিটিজেন্স টু নক অন দা ডোর অফ দা কোর্ট এনি টাইম, যিকোনো টাইমত মানুহে গৈ কেনে কোৰ্টৰ ওচৰত যাব পাৰিব, কোৰ্টত যাব পাৰিব এনি টাইম, ডে অৰ নাইট, দিন হওক বা ৰাতি হওক, ইন কেसेस এফেক্টিং লাইফ, যদি সেই কেছবিলাক কিছুমান আৰ্জেন্ট কেছ হয়, যেনেকৈ সেই কেছে সেই মানুহজনৰ লাইফক এফেক্ট কৰি আছে, জীৱনক এফেক্ট কৰি আছে, সেই মানুহজনক লিবাৰ্টি, সেই মানুহজনৰ যিটো লিবাৰ্টি আছে বাক স্বাধীনতা, সেই বাক স্বাধীনতাক যদি এফেক্ট কৰি আছে,
including illegal detention, imminent demolition of homes, deportation, custodial violence and other state action. So এনেকা ধৰণৰ কিছুমান আৰ্জেন্ট যদি কেছ আহে তেতিয়া হলে সেই মানুহজনে কি কৰিব পাৰিব দিন ৰাতি হওক বা যিকোনো টাইমত গৈ কিনে কোৰ্টৰ ওচৰত যাব পাৰিব কোৰ্টত যাব পাৰিব তাৰ কাৰণে সুপ্ৰিম কোৰ্টে এটা কি বনালে এসওপি বনালে স্ট্যান্ডার্ড অপারেটিং প্রসিডিউর এটা বনালে সো এটো কোনে কোনে বনালে চাও এ 3 judge bench headed by Chief Justice of India Suryakant was hearing a petition filed by a top court advocate. So এখিনি জাস্ট মনত ৰাখিবা যে এই যেটো যে এসওপি স্ট্যান্ডার্ড অপারেশন যেটো প্রসিডিউর এই প্রসিডিউরটো কোনে বনালে সুপ্রিম কোর্টে বনালে আৰু এই সুপ্রিম কোর্টে বনোৱা যেটো এসওপি বনালে এই এসওপিটো কোনে বনালে সুপ্রিম কোর্টৰ এটা 3 জাজ বেঞ্চৰ তিনজন জাজৰ বেঞ্চ আছিল আৰু সেই জাজৰ বেঞ্চটো কোনে হেড কৰি আছিল চিফ জাস্টিস অফ ইন্ডিয়া সূর্যকান্তে হেড কৰি আছে আৰু তেখেতৰ সেই মানে এক্সিকিউশনত কি কৰা হল এই এসওপিটো বনোৱা হল এই প্ৰসিডিউৰটো বনোৱা হল মনত ৰাখিবা এই প্ৰসিডিউৰটো বনোৱা হল the bench noted that SOP could be put in place to reduce the response time to urgent request in cases of life liberty. So life আৰু liberty লৈ কেনে কিছুমান urgent case আছে সেই urgent case বিলাকৰ যাতে আমি response time টো যাতে reduce কৰিব পাৰো তাৰ কাৰণে কোৰ্টে এনেকুৱা এটা নোটিস বনালে বা এনেকা এটা প্ৰসিডিউৰ বা SOP বনালে বুলি আমি ভাবো মেইনছত এইবিলাক টপিকৰ ওপৰত আনসাৰ খুদিব কোৱেশ্চন খুদি দিব পাৰে আৰু যদি নুখুদে আমি জুডিশিয়াৰিৰ ওপৰত যদি কোৱেশ্চন আহে যদি জুডিশিয়াল ৰিফৰ্মৰ ওপৰত যদি কোৱেশ্চন আহে এইবিলাক টপিক আমি এজ এ এক্সাম্পল বা এজ এ পইণ্ট হিচাপে আমি এড কৰিব পাৰিম In response to the law officer, Chief Justice noted that High Court did not come within the administrative ambit of the top court in federal setup, indicating that the petition may have to be heard and order passed by the judicial side. So, he just কি আছিল সুপ্রিম কোর্টের সেই 3 জাজ বেঞ্চ হেডেড বাই দা চিফ জাস্টিস সূর্যকান্ত সো তেখেত সকলে যেটো এসওপি বনালে কিছুমান আর্জেন্ট কেস লৈ কেনে যিবিলাক আর্জেন্ট কেসে মানুহজনৰ লাইফ আৰু লিবাৰ্টিৰ ওপৰত এফেক্ট কৰি আছে তেনেকুৱা আর্জেন্ট কেস বিলাক লৈ কেনে মানুহজনে কি কৰিব পাৰে যিকোনো সিটিজেনছে কোৰ্টত যিকোনো টাইমত যাব পাৰে দিন ৰাতি 24/7 যিকোনো টাইমত যাব পাৰে তাৰ কাৰণে এটা প্ৰপাৰ এসওপি বনোৱা হৈছে মনত ৰাখিবা জাস্টিস জয়মালা বক্সি এ পার্ট of the bench said there was a difference in approach in assessing justice during office hours. After office hour, the judge said a graded approach to assess justice after court hours cannot be interpreted as a denial of justice. So after court hours, court at a time থাকে যেনেকা আমাৰ proper office hour এটা থাকে ন 10 টাৰ পৰা আৰম্ভ কৰি কিনে যেনেকা আমাৰ স্কুডমি এটা অফিস আৱাৰ আছে ন 10 টাৰ পৰা আৰম্ভ কৰি কিনে 6টা বজালৈকে সো এনেকা সবৰ আমাৰ কোৰ্টটো আমি দেখা পাও কি থাকে এটা proper অফিস আৱাৰ থাকে সো এই অফিস আৱাৰৰ পিছতো কি কৰিব পাৰিব কিছুমান আৰ্জেন্ট কেস লৈ কিনে মানুহ কোৰ্টৰ ওচৰত যাব পাৰিব কোৰ্টৰ দৰজাত যাব পাৰিব নট কৰিব পাৰিব সো এইখিনি বস্তু লিখা হৈছিল এইখিনি বস্তু আছিল proper So key observation by the Supreme Court কিছুমান observation চাও কিয়ৰ কাৰণে Supreme Court এই SOP টো বনালে ফাৰ্স্ট চাও আমি constitution cannot fall silent at night So ৰাতিৰ টাইমত কি কনস্টিটিউশন ফল হ'ব নোৱাৰে সো ৰাতিৰ টাইমত বেসিক্যালি আমি গম পাও কোৰ্টৰ অফিস আৱাৰ নাথাকে তো তেনেকুৱা টাইমত যদি কিবা আৰ্জেন্ট কেস এৰাইজ হয় সো তেনেকা আৰ্জেন্ট কেস লৈ কিনে যেনেকা কাস্টোডিয়াল পানিশমেন্ট হওক বা ইলিগেল ডিটেনশন হওক বা ডিপোর্টেশন হওক বা ডিমলিশন এনেকুৱা ধৰণৰ কিছুমান যদি কেস আহে আৰ্জেন্ট কেস ৰাতিৰ ভিতৰত হৈ আছে সো তেতিয়া হলে সেই মানুহজনে কোৰ্টৰ ওচৰত যাব পাৰিব কাৰণ আমি গম পাও কিয়ৰ কাৰণে সুপ্ৰিম কোৰ্টে এই এসওপি টো কিয়ৰ কাৰণে বনালে তাৰে এটা ডাঙৰ অবজাৰভেশন আমি এটো কি কনস্টিটিউশন cannot fall silent at night ৰাতিৰ ভাগত ৰাতি আমি কনস্টিটিউশনখন সাইলেন্ট কেতিয়াও নাথাকে কনস্টিটিউশনখন সদায় এক্টিভ থাকে দিন হওক ৰাতি হওক সদায় এক্টিভ থাকে আৰু কনস্টিটিউশনৰ মেইন কামটো কি হৈছে টু প্ৰভাইড জাস্টিস টু ইন্ডিয়ান সিটিজেনস অফ জাস্টিস প্ৰভাইড কৰাটো কনস্টিটিউশনৰ কাম অনলি দিনত জাস্টিস প্ৰভাইড কৰিলে নহব দিনতো প্ৰভাইড কৰিব লাগিব প্লাস ৰাতিও প্ৰভাইড কৰিব লাগিব হেতু আছে সুপ্ৰিম কোৰ্টৰ ওয়ান অফ দা ইম্পৰ্টেন্ট অবজাৰভেশন ফৰ দ্যাট অবজাৰভেশন সুপ্ৰিম কোৰ্টে এই এসওপি টো বনালে So the court acknowledged that the right to seek justice is a fundamental and cannot wait to morning bell. Morning bell can wait koribo nware when life and liberty are at stake. So to eta dangor observation. Also second observation is also graded access to justice. Also anytime justice assess kora to eta dangor observation. Tarpiছত concerns regarding the misuse lokena jikhini regarding ase hekhini jeneka example unnecessary adjournment emphasizing that any new SOP must be strictly limited to the genuine emergency. So এখানে কিছুমান অবজারভেশন এইকেটা অবজারভেশনৰ ওপৰত বেস কৰি কিনে সুপ্ৰিম কোৰ্টে কি দিলে এই এসওপি টো বনালে যে কিছুমান আৰ্জেন্ট কেছৰ ক্ষেত্ৰত কিছুমান ইমাৰ্জেন্সি কেছৰ ক্ষেত্ৰত আমাৰ ইন্ডিয়ান সিটিজেনছে কোৰ্টৰ
ওচৰত যিকোনো টাইমত যাব পাৰে, দিন হওক ৰাতি হওক 24/7 যাব পাৰিব। গম পাইছা বস্তুটো? সো অবজাৰভেশন বিলাক কি আছিল? এই তিনিটা অবজাৰভেশন, যে আমাৰ যিখন কনস্টিটিউশন আছে, যিখন কনস্টিটিউশনৰ মেইন অবজেক্টিভটো কি হয়, আমাৰ সিটিজেনছক কি প্ৰভাইড কৰা, জাস্টিস প্ৰভাইড কৰা। জাস্টিস অনলি দিনত প্ৰভাইড কৰিলে নহব, ৰাতিও মানুহক জাস্টিস প্ৰভাইড কৰাটো এটা কাম হয়। সো এইটো এটা ডাঙৰ অবজাৰভেশন। তাৰ পিছত কি আছে? গ্ৰেডেড এক্সেস টু জাস্টিস, যে আমি লাষ্ট মাইল কেনেকা জাস্টিস ডেলিভাৰী কৰিব পাৰো, লাষ্ট মাইল বা লাষ্ট টাইম জাস্টিস ডেলিভাৰী। সো এইটো এবাৰ এটা এক্সাম্পল হিচাপে লিখিব পাৰো। কনসার্ন রিগার্ডিং দ্য মিসইউজ লৈ কিনে যিখিনি কনসার্ন আছে, জুডিশিয়াল মিসইউজ লৈ কিনে সেইবিলাক বস্তুৰ ওপৰত কনসার্ন, সেই কনসার্নখিনিৰ ওপৰত অবজাৰ্ভ কৰি কিনে আমাৰ সুপ্ৰিম কোৰ্ট, অনাৰেবল সুপ্ৰিম কোৰ্টে কি কৰিলে, এটা নতুন এছঅপি বনালে। যি এছঅপিয়ে কি কৰিব, আমাৰ ইণ্ডিয়াৰ যিটো জুডিশিয়াল সিস্টেম বা জাস্টিস সিস্টেম আছে, বা ডিলেড যিটো আমি সদায় ডিসকাস কৰো যে আমাৰ ইণ্ডিয়ান জুডিশিয়ারিৰ ওয়ান অফ দ্য ইম্পৰ্টেন্ট লিমিটেশন, ওয়ান অফ দ্য ইম্পৰ্টেন্ট চ্যালেঞ্জেস কি হয়, যে আমাৰ ইণ্ডিয়ান জুডিশিয়ারি বা জাস্টিস যিটো আছে এইটো বহুত ডিলে হৈ থাকে, বহুত কেसेस পেন্ডিং হৈ থাকে, আৰু বহুত কিছুমান ইম্পৰ্টেন্ট বা বহুত কিছুমান আৰ্জেন্ট কেস আছে যিবিলাক কেস কোৰ্টৰ ওচৰতে গৈ নাপায়। সো এনেকুৱা মেটাৰ বিলাকৰ সলভ কৰিবৰ কাৰণে প্ৰত্যেকগৰাকী মানুহক আমি ইনক্লুসিভ জাস্টিস প্ৰভাইড কৰিবৰ কাৰণে এই যিটো এছঅপি বনোৱা হৈছে, এই এছঅপিটো এটা ডাঙৰ কি কৰিব, ইণ্ডিয়ান জুডিশিয়াল ৰিফৰ্মত এটা ডাঙৰ এফেক্ট পেলাব। গম পাইছে বস্তুটো? সো এটা পজিটিভ এফেক্ট পেলাব। সো এইখিনি বস্তু তোমালোকে মেইনছত লিখিবা। So constitutional legal significance যদি চাও, আৰ্টিকেল 21 রাইট টু লাইফ এন্ড পার্সোনাল লিবার্টি, কারণ আমি গম পাও এই যে নতুন যেটো যে এসওপি দিয়া হৈছে, সুপ্রিম কোর্টে যেটো এসওপি দিছে, এই এসওপিৰ থ্ৰু দি কেনে বেসিক্যালি কি মানুহজনৰ লাইফ আৰু লিবার্টি ৰিলেটেড যদি কিবা আৰ্জেন্ট কেস আহে, সেই কেসক কি কৰা হৈছে, বেসিক্যালি প্ৰটেক্ট কৰা হৈছে। সো আৰ্টিকেল 21 ক প্ৰটেক্ট কৰা হৈ আছে। তাৰ পিছত রুল অফ ল, যেটো রুল অফ ল প্ৰটেক্ট কৰা হৈ আছে। টেকনলজি ইন্টিগ্ৰেশনস অফ কোর্ট হাইলাইট that while digital tools, e-filing, virtual hearing exist, they need to be integrated into cohesive framework to handle after hours urgency. So digital লগত physical connection কৰা হৈছে। So ইয়াতে এটা মেইনস প্র্যাকটিস কোয়েশ্চন লৈ আইছো মই, তোমালোকে ট্রাই কৰিবা। এটা মেইনস প্র্যাকটিস কোয়েশ্চন লৈ আইছো, জাস্টিস ডিলেড is justice denied। মনত থাকিব, এইটো এই ওয়ার্ডটো আমি সকলোৱে গম পাওঁ। গম পাইছা বস্তুটো? এই যেটো লাইন যে এই লাইনটো আমি সকলোৱে গম পাওঁ, কাৰণ ৰিসেন্টলি আমাৰ অসমতে এটা ডাঙৰ জাজমেন্ট চলি আছে। আমাৰ হাৰ্ট থ্ৰব, আমাৰ হিয়াৰ আমটো জুবিনদাৰ মৃত্যু লৈ কেনে, যেটো জুবিনদাৰ ডেথ কনস্পাইৰেচি যেটো হৈছে, সিঙ্গাপুৰত তেখেতৰ মৃত্যু হৈছিল, সেইটো লৈ কেনে বহুত ডাঙৰ এটা এলিগেশন লগোৱা আছে। সেইটো লৈ কেনে বহুত কেইজন মানুহক এৰেষ্টও কৰা হৈছে। সো এই যেটো যে জাস্টিস সিস্টেম আছে, ইমান দিন হৈ গল, আজি 10-11 মাহ হৈ যাব জুবিনদাৰ মৃত্যুৰ। সো এতিয়ালৈকে আমি এটা প্ৰপাৰ জাজমেন্ট দিব পৰা নাই যে সেই যিখিনি মানুহে তেখেতৰ মৃত্যুৰ সময়ত আছে, সেই মানুহখিনি আসলে তেখেতক সঁচাকে মাৰিছিল নেকি, তেখেতক আমি প্ৰপাৰ এটা জাজমেন্ট পোৱা নাই। সো সেইকাৰণে আমি দেখা পাইছিলো আমাৰ সোশ্যাল মিডিয়া হওক বা বিভিন্ন ধৰণৰ প্লেটফৰ্ম, আমি এই লাইনটো সদায় দেখা পাইছিলো যে জাস্টিস ডিলেজ ইজ জাস্টিস ডিনাই। গম পাইছা বস্তুটো? সো ইয়াৰে ওপৰত এটা 15 মাৰ্কৰ মই কোৱেশ্চন এটা লৈ আছো 250 ৱাৰ্ডৰ, যে জাস্টিস ডিলেড ইজ জাস্টিস ডিনাইড বাট জাস্টিস inaccessible is justice denied altogether. Discuss the significance of the affordable, timely and inclusive access to justice in achieving the constitutional vision of social justice. ইমান ধুনীয়া এটা কোৱেশ্চন, 15 মাৰ্কৰ কোৱেশ্চন, 250 ৱাৰ্ডৰ। ট্ৰাই কৰিবা এইটো আনসাৰ দিবৰ কাৰণে। ইয়াতে এটা স্টেটমেন্ট দিছে, স্টেটমেন্ট দি কেনে ইয়াতে বিচাৰ দিছে কি, যে আমাৰ এফোর্ডেবল, টাইমলি আৰু ইনক্লুসিভ জাস্টিস কেনেকৈ আমি প্ৰভাইড কৰিব পাৰো, তাৰ কাৰণে কি সিগনিফিকেন্স, আৰু যাৰ জৰিয়তে আমি কনস্টিটিউশনাল যেটো ভিজন, কনস্টিটিউশনাল যেটো ভ্যালু আছে টু প্ৰভাইড সোশ্যাল জাস্টিস, এইটো আমি এচিভ কৰিব পাৰো। সো তাৰ ওপৰত বেস কৰি কেনে এইটো এটা কোৱেশ্চন দিছে, এটা স্টেটমেন্ট বেস কোৱেশ্চন দিছে। এইটো ট্ৰাই কৰিবা। 250 ৱাৰ্ড 15 মাৰ্ক। অসমীয়াটো লিখিছো, ন্যায় বিচাৰত পলম হোৱা মানে ন্যায় অস্বীকাৰ কৰা, কিন্তু ন্যায়ৰ প্ৰাপ্যতা নাথাকিলে সেয়া সম্পূৰ্ণৰূপে ন্যায় অস্বীকাৰ কৰাৰ সমান। গম পাইছা বস্তুটো? সো ইমান ধুনীয়া এটা স্টেটমেন্ট। অসমীয়াত স্টেটমেন্টটো আৰু অলপ বেছি ভাল লাগিছে। সামাজিক ন্যায় আৰু সাংবিধানিক লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত ন্যায়ৰ সাধান্য, সমন্বয়বৰ্তিত আৰু অন্তৰ্ভুক্তিমূলক প্ৰাপ্যতাৰ গুৰুত্ব আলোচনা কৰা। 15 মাৰ্কৰ 250 ৱাৰ্ডত ট্ৰাই কৰিবা। যোনে ইংলিছত লিখা ভাল, আছামিজত যোনে লিখি আছা ভাল, যোনে আছামিজত লিখি আছা বহুত ভাল। গম পাইছে বস্তুটো? যদি প্ৰপাৰ ষ্ট্ৰাকচাৰত, ইউপিএসসি ষ্ট্ৰাকচাৰত যদি আছামিজত আনসাৰ ৰেটিং কৰিব পাৰি আছা, তেতিয়াহ'লে এইটো তোমালোকৰ কাৰণে এটা গ্ৰেটেষ্ট এচিভমেন্ট হয়। বহুত ভাল। আছামিজত যোনে আনসাৰ ৰেটিং কৰে বহুত ভাল, তোমালোকৰ ভাল মাৰ্ক পাবা।
So moving to the next topic, India Australia uranium deal যেটো আমাৰ GS পেপাৰ 2 ইন্টাৰনেশনাল ৰিলেশনৰ কাৰণে ইম্পৰ্টেন্ট হয় প্লাস GS পেপাৰ 3 ত আমি এনাৰ্জি তো আমি এড কৰিব পাৰো GS পেপাৰ 3 এটা সাবজেক্ট আছে কি এনাৰ্জি সো এনাৰ্জি তো আমি এড কৰিব পাৰো কাৰণ ইয়াতে ইউৰেনিয়াম লৈকেনে ডিল হৈ আছে যেটো এনাৰ্জি ৰিলেটেড হয় নিউক্লিয়াৰ এনাৰ্জি ৰিলেটেড হয় সো এটুক আমি GS পেপাৰ 2 তো আমি ইনক্লুড কৰিব পাৰো GS পেপাৰ 3 তো আমি ইনক্লুড কৰিব পাৰো নিউজত কিহৰ কাৰণে আছে চাও আমি গম পাও এই কেইদিন আগতে আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি প্ৰধানমন্ত্ৰী আমাৰ দেশত কম থাকে বিদেশত বেছি থাকে সো তেখেতে কি কৰিছিল ৰিসেন্টলি অস্ট্ৰেলিয়া ভিজিট কৰিছিল আৰু অস্ট্ৰেলিয়াত আমি গম পাও মেলবৰ্ন যেটো যে ষ্টেডিয়াম আছে তাতে ধুনিয়াকে এটা আমাৰ মোদী ডাঙৰীয়াক ওয়েলকাম কৰিবৰ কাৰণে তাতে এটা ডাঙৰ মিটিং অৰ্গানাইজ কৰা হৈছিল সো হি বেসিক্যালি সেই মিটিংটো নহয় সো মোদী ডাঙৰীয়া যেটো অস্ট্রেলিয়া ভিজিটটো বেসিক্যালি কি আছিল থাৰ্ড ইন্ডিয়া অস্ট্রেলিয়া এনুৱেল সামিট আছিল মনত ৰাখিবা থাৰ্ড ইন্ডিয়া অস্ট্রেলিয়া এনুৱেল সামিট আছিল held in Melbourne 9 July হৈছিল both nation finalized and signed administrative arrangement under India Australia Civil Nuclear Cooperation Agreement যেটো 2014 ত কৰা হৈছিল মনত ৰাখিবা 2014 ত যে ইন্ডিয়া অস্ট্রেলিয়া সিভিল নিউক্লিয়ার কোঅপারেশন ডিল এগ্রিমেন্ট মানে নিউক্লিয়ার ওয়েপন রিলেটেড নহয় গমছা মানে এটো কি পিসফুল ইউজ অফ নিউক্লিয়ার এনার্জি বা পিসফুল ইউজ অফ ইউরেনিয়াম মনত ৰাখিবা পিসফুল ইউজ অফ নিউক্লিয়ার যেটো এনার্জি আছে সেই নিউক্লিয়ার এনার্জিক আমি পিসফুলি কেনেকৈ ইউজ কৰিব পাৰো আন্ডাৰ দা ইনস্পেকশন অফ ইন্টাৰনেশনাল এটমিক এনার্জি এজেন্সি সো ইন্টাৰনেশনাল এটমিক এনার্জি এজেন্সিৰ আন্ডাৰত ইনস্পেকশনৰ আন্ডাৰত ইন্ডিয়া আৰু অস্ট্রেলিয়াৰ মাজত এটা সিভিল নিউক্লিয়ার কোঅপারেশন এগ্রিমেন্ট হৈছিল 2014 আৰু সেই এগ্ৰিমেন্টৰ ওপৰত বেস কৰি কেনে during the third India Australia annual summit India আৰু অস্ট্রেলিয়াৰ মাজত নতুনকৈ এটা ইউৰেনিয়াম ডিল হল আৰু এই ইউৰেনিয়াম এতিয়া কি হ'ব অস্ট্রেলিয়াৰ পৰা আমি গম পাও অস্ট্রেলিয়া কত আছে ইয়াতে অস্ট্রেলিয়া আছে অস্ট্রেলিয়াৰ পৰা বহুত পৰিমাণৰ ইউৰেনিয়াম কি হ'ব ইন্ডিয়াৰ মাৰ্কেটত কি হ'ব এতিয়া ইম্পৰ্ট হ'ব আৰু আমি কি বনাম নিউক্লিয়াৰ এনাৰ্জি বনাম নট নিউক্লিয়াৰ ওয়েপন নবনাও আমি নিউক্লিয়াৰ এনাৰ্জি বনাম মনত ৰাখিবা সো নিউক্লিয়াৰ এনাৰ্জি আমাৰ কি কৰিব আমাৰ গ্ৰীন এনাৰ্জি নেট জিরো কার্বন এমিশন যিখিনি আমাৰ যে টার্গেট আছে আন্ডার দা পঞ্চামৃত সেই টার্গেট খিনি আমি অ্যাচিভ কৰাৰ আৰু এটা অৰিহণা যোগাব সো মনত ৰাখিবা অস্ট্রেলিয়া আৰু ইন্ডিয়াৰ মাজত এটা নতুন ইউৰেনিয়াম ডিল হৈছে যেটো ইউৰেনিয়াম ডিলৰ বেস ফাউন্ডেশনটো কোন আছিল ইন্ডিয়া অস্ট্রেলিয়া সিভিল নিউক্লিয়ার কোঅপারেশন এগ্রিমেন্ট যেটো 2014 সেই এগ্ৰিমেন্টৰ ওপৰত বেস কৰি কেনে ইউৰেনিয়াম ডিলটো হৈছে আৰু এই যেটো যে ডিল আছিল এই ডিলটো কমপ্লিটলি ইন্টাৰনেশনাল এটমিক এনাৰ্জি এজেন্সিৰ ইনস্পেকশনতে ডিলটো কৰা হৈছিল মনত ৰাখিবা Significance of this arrangement effectively operationalized the bilateral civil nuclear cooperation agreement which was originally signed in 2014. ইয়াতে লেখা আছে 2014 যেটো 2015 ত came into force effective হৈছিল ইমপ্লিমেন্ট কৰা হৈছিল সো ব্যাকগ্ৰাউণ্ড চাও আমি সকলো গম পাও ব্যাকগ্ৰাউণ্ড কৰ পৰা আছিল এই নিউক্লিয়াৰ ডিলৰ uranium deal to background ki civil nuclear cooperation agreement was signed in 2014 September 15 হৈছিল however the finalization of the administrative arrangement was required to establish the specific procedure for the commercial trade so itu recently কৰা হৈছে মনত ৰাখিবা so energy weapon 2018 এখিনি জাস্ট মনত ৰাখা দৰকাৰ নাই ইমানখিনি ভিতৰত সোমা নাই নন প্ৰলিফাৰেশন ট্ৰিটি যেটো আছে আমাৰ ইন্ডিয়া ইয়াৰে মেম্বাৰ নহয় নন প্ৰলিফাৰেশন ট্ৰিটি যেটো আছে নন প্ৰলিফাৰেশন যেটো ট্ৰিটি আছে তাতে ইন্ডিয়া মেম্বাৰ নহয় মনত ৰাখিবা So India is not a signatory to the non-proliferation treaty. আমি গম পাও ইরান কি হয় ইরান এই NPT কি হয় মেম্বাৰ হয় non-proliferation treaty মেম্বাৰ হয় সেই কাৰণে ইরানত কিবা নিউক্লিয়াৰ ডেভেলপমেন্ট হোৱাৰ লগে লগে ইন্টাৰনেশনাল এটমিক এনাৰ্জি এজেন্সি লগে লগে গৈ কিনে তাতে ইনস্পেকশন কৰা আৰম্ভ কৰে কিন্তু এই কেই বছৰ আগতে আমি দেখা পালো 2 বছৰ আগতে 1 বছৰ আগতে আমি দেখা পালো যে ইন্টাৰনেশনাল এটমিক এনাৰ্জি যিখিনি মানুহ যায় তাতে মানুহখিনি ধুনিয়াকে তেহৰানত বহাই কিনে সিহঁতৰ চা চেঙেৰা খুৱাই কিনে ঘৰত পঠিয়াই দিয়ে কোনো প্ৰপাৰ ৰিপৰ্ট দিয়া নাছিল যাৰ কাৰণে এই ইন্টাৰনেশনাল এটমিক এনাৰ্জি এজেন্সি যেটো এই এজেন্সিটোৱে ইরানৰ ওপৰত এটা কমপ্লিট এলিগেশন লগাই দিছিল যে ইরানে 90% ইউৰেনিয়াম এনৰিচমেন্ট কৰি আছে কাৰণ আমি গম পাও 90% ইউৰেনিয়াম এনৰিচমেন্ট কৰা মানে সেই নিউক্লিয়াৰৰ পৰা কি কৰা হৈ আছে নিউক্লিয়াৰ ওয়েপন বনোৱা হৈছে আৰু নিউক্লিয়াৰ এনাৰ্জি বনাওতে কিমান কৰিব লাগে 4 to 6% ইউৰেনিয়াম এনৰিচমেন্ট কৰিব লাগে তাৰ পৰা আমি পিসফুল নিউক্লিয়াৰ এনাৰ্জিটো পাও আৰু 90% কৰাৰ লগে লগে হেতু কি হৈ যায় নিউক্লিয়াৰ ওয়েপন হৈ যায় সো ইন্টাৰনেশনাল এটমিক এনাৰ্জি এজেন্সি ইৰানৰ ওপৰত এটা এলিগেশন লগাইছিল যে ইৰানে 90%
90% এনৰিচমেন্ট কৰি কেনে নিউক্লিয়াৰ ৱেপন বনাই আছে যাৰ কাৰণে আমেৰিকা আৰু ইজৰাইল একলগ হৈ কেনে ইৰানৰ ওপৰত এটাক কৰিছিল এই কেইদিন আগতে যত ইৰানৰ সুপ্ৰিম লিডাৰ আয়াতুল্লাহ আলী খামেনিৰ মৃত্যু হৈছিল ওয়ান অফ দ্য ইম্পৰ্টেন্ট ৰিজন এইটো আছিল সো বাট মনত ৰাখিবা ইণ্ডিয়া নন পলিফাৰেশ্যন ট্ৰিটিৰ মেম্বাৰ নহয় সেই কাৰণে ইণ্ডিয়াৰ যিখিনি নিউক্লিয়াৰ প্লান্ট আছে তাতে ইন্টাৰনেশ্যনেল এটমিক এনাৰ্জি এজেন্সি নিজৰ ইচ্ছামতে আহি কেনে যতে ততে ইনস্পেকশন কৰিব নোৱাৰে সো ইট ওয়াজ এবল টু এন্টাৰ ইনটু দ্য সিভিল নিউক্লিয়াৰ ডিল আৰু যাৰ কাৰণে ইণ্ডিয়া সিভিল নিউক্লিয়াৰ ডিল কৰিব পাৰি আছে ডিউ টু নিউক্লিয়াৰ সাপ্লাই গ্ৰুপ which recognize India as an incapable non-proliferation record. So মনত ৰাখিবা এইখিনি সো এই ব্যাকগ্ৰাউন্ড এইখিনি আছিল সো ব্যাকগ্ৰাউন্ডটো মনত ৰাখিবা বেসিক্যালি ইন্ডিয়া অস্ট্রেলিয়া যেটো যে সিভিল নিউক্লিয়ার ডিল আছে সিভিল নিউক্লিয়ার কোঅপারেশন এগ্রিমেন্টটো আছিল তাৰ বেসিক ফাউন্ডেশন আৰু এই ফাউন্ডেশনৰ ওপৰত বেস কৰি কিনে ৰিসেন্ট ইউৰেনিয়াম ডিলটো কৰা হৈছে সো কি ফিচার্স অফ দা অ্যারেঞ্জমেন্ট বৰ্তমান যেটো অ্যারেঞ্জমেন্ট কৰা আছে তাৰ কিছুমান ইম্পৰ্টেন্ট ফিচার্স আছে সো তাৰ ইম্পৰ্টেন্ট ফিচার্সটো কি মেইন ফিচার্সটো হৈছে পিসফুল ইউজ অনলি পিসফুলি ইউজ কৰিব লাগিব যাতে তাৰ আমি অস্ট্রেলিয়াৰ পৰা যিখিনি ইউৰেনিয়াম আনি আছো ইণ্ডিয়াত সেই অস্ট্রেলিয়াৰ পৰা ইউৰেনিয়াম খিনি আনি কিনে আমাৰ ইণ্ডিয়াত নিউক্লিয়াৰ এনাৰ্জি ডেভেলপ কৰিম পিসফুল নিউক্লিয়াৰ এনাৰ্জি ডেভেলপ কৰিম only 4 to 6% আমি এনৰিচমেন্ট কৰি কেনে নিউক্লিয়াৰ এনাৰ্জি ডেভেলপ কৰিম 90% এনৰিচ কৰি কেনে আমি নিউক্লিয়াৰ ৱেপন নবনাও সো ফাৰ্স্ট এই এগ্ৰিমেন্টৰ ফাৰ্স্ট যেটো ফিচার্স সেই ফার্স্ট ফিচার্সটো হৈছে যে আমি পিসফুল ইউজ কৰিম only পিসফুল ইউজ কৰিম সো uranium supplied by Australia is strictly restricted to the peaceful civilian nuclear energy production. IAEA safeguards the International Atomic Energy Agency. All supplied material is subject to rigorous international atomic energy inspection. So jimankhini uranium amar India ahibo gutekhini uranium India ahar pisot India ki sectorot hekhini use kora hoise ei gutekhini International Atomic Energy Agency ki koribo rigorous inspection koribo. Commercial involvements of the arrangement remove previous procedural hurdles, allowing Australian private mining company to enter into long-term commercial contract with Indian entities. So, Australia jikhini commercial company ase, he company bilake Indian commercial company bilakor logot nuclear energy by uranium loi kene ki koribo paribo agreement koribo paribo MOU sign koribo paribo. Synergy with the domestic policy, the arrangement complement the Shanti Act amar jitu nuclear energy jitu ase ba India jitu je national nuclear mission jitu ase ba India jitu je nuclear mission ase nuclear energy loi kene so he ba green energy jitu mission আছে তাৰে এটা ইম্পৰ্টেন্ট এক্ট আছে আমাৰ বেসিক্যালি টু নিউক্লিয়াৰ এনাৰ্জি লৈ কেনে এটা এক্ট আছে এটো আছে শান্তি এক্ট সো হি শান্তি এক্টত এটা ডাঙৰ কমপ্লিমেন্ট হিচাপে কাম কৰিব যেটো 2025 শান্তি মানে কি সাস্টেইনেবল হাৰ্সিং এন্ড এডভান্সমেন্ট অফ নিউক্লিয়াৰ এনাৰ্জি ফৰ ট্ৰান্সফৰ্মিং ইণ্ডিয়া সো হি শান্তি এক্ট যেটো আছে হি শান্তি এক্টটো বেসিক্যালি ইণ্ডিয়াৰ নিউক্লিয়াৰ এনাৰ্জি প্ৰডাকশন লৈ কেনে এটা এক্ট আৰু সেই এক্টত বেসিক্যালি এই ইউৰেনিয়াম ডিলটো এজ এ কম্পোনেন্ট হিচাপে কাম কৰিব এজ এ পিলাৰ হিচাপে কাম কৰিব মনত ৰাখিবা ইণ্ডিয়াৰ কাৰণে কি significant hobo ami gom pao India energy security kora hobo karon ami gom pao India 85% energy kar uporot depend hoi ase crude oil er uporot depend hoi ase ami crude oil er uporot bahut depend hoi aso ami coal er uporot bahut beshi depend hoi aso koilar uporot ami bahut beshi depend hoi aso so ebilak basically ki hoy এইবিলাক বেসিক্যালি কি হয় নন রিনিউয়েবল এনার্জি হয় যার পৰা বহুত হিউজ পরিমাণৰ কার্বন এমিট হয় ইয়াৰ পৰা বহুত বেছি পরিমাণৰ কি হয় কার্বন এমিশন হয় আৰু আমাৰ যেটো ইন্ডিয়াৰ যেটো যে পঞ্চামৃত যেটো গোল আছে তাতে আমি কি লিখিছো যে আমি নেট জিরো কার্বন এমিশন 2070 লৈকে আমি অ্যাচিভ কৰিম সো হি নেট জিরো কার্বন এমিশন আমি অ্যাচিভ কৰাৰ কাৰণে বেসিক্যালি কি কৰিব লাগিব আমি এই যিখিনি যে নন কি আছিল যিখিনি যে কোল এনার্জি হক বা ক্ৰুড অইল এনার্জি এনেকুৱা এনার্জিৰ পৰা আমি ট্ৰান্সফর্ম কৰি কেনে আমি অলপ গ্ৰীন এনার্জিৰ ফালে যাব লাগিব আৰু নিউক্লিয়াৰ যেটো যে এনার্জি আছে নিউক্লিয়াৰ এনার্জি ওয়ান অফ দা পিউৰ এনার্জি বুলি ক'ব পাৰো তাত কার্বন এমিশন বহুত কম হয় so provide a reliable long term fuel base for India's expanding fleet of process heavy water reactor reducing the reliance on the limited number of the global supply operat limitation komi jabo tar bisot second significance to clean energy transition support India's goal of reaching 100 gigawatt nuclear power capacity by 2047 loke amar ta target ase je ami 100 gigawatt nuclear energy power capacity develop korim so yate ei jitu target ase ei target to achieve korar karone one of the important pillar hisabe kaam koribo contribute to the broader target of net zero emission by
2070 লৈকে যেটো যে আমাৰ নেট জিৰো কাৰ্বন এমিশনৰ যেটো টাৰ্গেট আছে আন্ডাৰ দা পঞ্চামৃতৰ যেটো টাৰ্গেট আছে সেই টাৰ্গেটৰ এচিভ কৰাৰ কাৰণে ওয়ান অফ দা ইম্পৰ্টেন্ট পিলাৰ হিচাপে কাম কৰিব ষ্ট্ৰেটেজিক ডেপথ extend the comprehensive strategic partnership with অষ্ট্ৰেলিয়াৰ লগত যেটো যে comprehensive strategic partnership আছে সেই পাৰ্টনাৰশ্বিপটো আৰু অলপ কি কৰিব গহৰা কৰিব কাৰণ আমি গম পাও অষ্ট্ৰেলিয়া কি হয় অষ্ট্ৰেলিয়া এণ্ড ইন্ডিয়া both are the member of quad country আৰু অষ্ট্ৰেলিয়াৰ লগত আমাৰ এটা ভাল ৰিলেশন আছে সো অষ্ট্ৰেলিয়াৰ লগত যেহেতু এটা ভাল ৰিলেশন আছে সেই কাৰণে অষ্ট্ৰেলিয়াৰ যেটো ৰিলেশন comprehensive strategic partnership সেই পাৰ্টনাৰশ্বিপটো আৰু অলপ গহৰা হ'ব আৰু অলপ ভাল পোৱা বেছি হ'ব গম পাইছা সো আগত কি আছিল বেষ্ট ফ্ৰেন্ড আছিল এতিয়া কি হ'ব বেষ্ট ফ্ৰেন্ড ফৰএভাৰ হ'ব অষ্ট্ৰেলিয়া আমাৰ কাৰণে বুজি পাবা সো ইয়াতে মই মেইনস প্ৰেক্টিস কোৱেশ্চন এটা লৈ আহিছো ট্ৰাই কৰিবা সকলোৱে বহুত ধুনিয়া কোৱেশ্চন লিখিছো যে the India Australia uranium supplies agreement reflect the growing convergence of energy security clean energy transition and Indo-Pacific strategic cooperation discussed 250 word 15 mark দিন ধুনিয়া কোৱেশ্চন এই কোৱেশ্চনটো কেনেকা কৰিবা মই জাস্ট এটা টাৰ্গেট দি আছো তোমালোক এটা মডেল দি আছো ইয়াতে ইন্ট্ৰো দিবা ইন্ট্ৰো 3 লাইনৰ পৰা 4 লাইনৰ ভিতৰত এটা ইন্ট্ৰো দিবা তাৰ পিছত কি কৰিবা পাৰ্ট ওয়াইজ ভাগ কৰি দিবা সো প্ৰথমটো পাৰ্ট কি হ'ব ফাৰ্স্ট দিবা কি গ্ৰোইং দা ইন্ডিয়া ইউৰেনিয়াম সাপ্লাই এগ্ৰিমেন্ট ৰিফ্লেক্ট দা গ্ৰোইং কনভার্জেন্স অফ এনার্জি সিকিউরিটি সো ফার্স্ট পার্টটো হ'ব কি গ্ৰোইং কনভার্জেন্স অফ এনার্জি সিকিউরিটি সো এক নম্বৰ পার্টটো হ'ব কি কনভার্জেন্স অফ এনার্জি সিকিউরিটি এক নম্বৰ পার্ট সেকেন্ড পার্টটো কি হ'ব ক্লিন এনার্জি ট্রানজিশন তার থার্ড পার্টটো কি হ'ব ইন্ডো প্যাসিফিক স্ট্র্যাটেজিক কোঅপারেশন এই তিনটা পার্টত তুমি ইয়াকে ভাগ কৰিবা মেইন তিনটা পার্টত ভাগ কৰিবা সো এটা পার্ট কি হ'ব কনভার্জেন্স অফ এনার্জি সিকিউরিটি লৈকে কেনেকা কনভার্জেন্স কৰা হৈছে ক্লিন এনার্জি কেনেকা ট্রানজিশন কৰা হৈছে ইন্ডো প্যাসিফিক স্ট্র্যাটেজিক কেনেকা কোঅপারেশন ডেভেলপ কৰা হৈছে তাৰ পিছত লিখিবা এই তিনটা পার্ট লিখাৰ পিছত কিছুমান চ্যালেঞ্জেস লিখিবা ইস্যু বা চ্যালেঞ্জেস লিখিবা আৰু ইস্যু চ্যালেঞ্জেস লিখাৰ পিছত তুমি কি লিখিবা ওয়ে ফরওয়ার্ড লিখিবা আৰু ওয়ে ফরওয়ার্ডত লিখিবা নহলে একেবাৰে কি দি দিবা কনক্লুজন দি দিবা আৰু কনক্লুজনটো কেনেকা দিবা সাজেশন অৰ্থাৎ ওয়ে ফরওয়ার্ড টাইপ এটা কনক্লুজন দি কিনে এই কোৱেশ্চনটো তোমালোকে কমপ্লিট কৰিবা ইমান ধুনিয়া হ'ব সো দেখিছানে কোৱেশ্চনটো কি আছে ইন্ডিয়া অস্ট্রেলিয়া ইউরেনিয়াম সাপ্লাই এগ্রিমেন্ট রিফ্লেক্ট দ্য গ্রোইং কনভার্জেন্স অফ এনার্জি সিকিউরিটি সো কনভার্জেন্স অফ এনার্জি সিকিউরিটি লৈ কিনে এটা পার্ট ক্লিন এনার্জি ট্রানজিশন লৈ কিনে এটা পার্ট আৰু 3 নম্বৰ পার্টটো কি দিবা ইন্ডো প্যাসিফিক স্ট্র্যাটেজিক কোঅপারেশন লৈ কিনে 3 নম্বৰ পার্ট তিনটা পার্টত ভাগ কৰি লবা আৰু তিনটা পার্টত ভাগ কৰাৰ পিছত নিজৰ মাজত আৰু এটা অলপ ক্ৰিয়েটিভ থিংকিং ডেভেলপ কৰিবা এজ এ সিভিল সার্ভেন্ট আৰু লাষ্টত কি এড কৰি দিবা অলপ ইস্যু আৰু চ্যালেঞ্জেস এড কৰি দিবা তাৰ পিছত যেটো কনক্লুজন দিবা সেই কনক্লুজনটো অলপ ওয়ে ফরওয়ার্ড টাইপ সাজেশন টাইপ কনক্লুজন দি কিনে আনসারটো কমপ্লিট কৰি দিবা বহুত ধুনিয়া আনসার হ'ব সো আসামিজতে লিখিছো ভাৰত অস্ট্রেলিয়া ইউরেনিয়াম যোগান চুক্তিখনে শক্তি সুৰক্ষা স্বচ্ছ শক্তিৰ দিশলৈ পৰিৱৰ্তন ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ কৌশলগত সহযোগিতাৰ মাজত এক বৰ্ধিত সংহতি প্ৰতিফলিত কৰে আলোচনা কৰা সেম তিনটা পাৰ্টত ভাগ কৰিবা ইস্যু চ্যালেঞ্জেস খিনি লিখিবা কনক্লুজন দিবা সামৰণি মাৰিবা তাৰ পিছত আনসার কমপ্লিট হ'ব 15 মাৰ্কৰ কোৱেশ্চন হয় 250 ওয়ার্ড 250 মানে একদম 250 একুৰেট 250 কৰিব লাগে বুলি নহয় 200 বা 180 এনেকা প্লাস কৰি দিলে হৈ যাব নহয় স্যার কিন্তু 250 ওপৰত নিলিখিবা তাৰ ওপৰত লিখিলে শেষ হৈ যাব গম পাইছা সো মুভিং টু দা নেক্সট টপিক এন্ড দা লাস্ট টপিক অফ today's analysis current affair analysis so last topic to saw ami expansion of Ladakh autonomous hill development council so ami gom pao Ladakh agot ki asil Jammu Kashmiror underot eta ki asil Jammu Kashmiror underot eta full statehood morjada labh kori asil 2019 ot eta act ahe Jammu Kashmir and Ladakh Union Territory Act aru hi actor underot ki kora hoy under this state reorganization act due to so tar actor underot ki kora hoy Jammu Kashmirok eta separate union territory banai dia hoy aru Jammu Kashmiror union territory underot hiotok eta legislative assembly dia hoy plus Ladakhoko eta separate union territory banai dia hoy tate legislative assembly dia nai so tar bisot ami gom paul Ladakhok jetia union territory declare kora hoy aru Ladakhor full control to central government er pora arambho hoi jay tetia Ladakhot bahut ami dekha pao protest arambho hoisil aru one of the famous protest arambho hoisil one of the greatest scientist of our India Sonam Wangchuk tekhete Ladakhor ejon dangor activist hoy tekhete tate protest arambho koisil aru tekhat hokolor main demand to ki asil je Ladakhok full statehood dibo lage jodi Ladakhok full statehood dia nohoy tetia hole Ladakhok ki koribo lage 6th schedule er under khomai dibo lage so hiotor main
মেইন ডিমান্ড আছিল সিহঁতৰ আৰু যিটো ডিমান্ড লৈ কেনে আমি গম পাইছিলো সোনম ৱাংচুকে বহুত দিন তাতে হাংগাৰ ষ্ট্ৰাইক কৰিছিল হাংগাৰ ষ্ট্ৰাইক কৰাৰ পিছত লাষ্টত গৈ কিনে তাতে লাডাখৰ যিটো প্ৰটেষ্ট সেই প্ৰটেষ্টটো ভাইলেণ্ট প্ৰটেষ্ট হৈ যায় আৰু ভাইলেণ্ট প্ৰটেষ্ট হোৱাৰ লগে লগে সোনম ৱাংচুকক এনএছএৰ আন্ডাৰত কি কৰি দিয়া হয় প্ৰিভেন্টিভ ডিটেইন কৰি কিনে তেখেতক ডিটেইন কৰি ৰখা হয় সো তাৰ পিছত লাডাখৰ এই প্ৰটেষ্টটো লাহে লাহে নাইকিয়া হৈ যায় সো ফাইনালি গভৰ্নমেণ্টে আমি দেখা পালো লাডাখক কি কৰিলে 6 শিডিউলৰ আন্ডাৰত কভাৰ কৰা নাই যদিও লাডাখত আগত দুটা ডিস্ট্ৰিক্ট আছিল যেটো লে আৰু কাৰ্গিল সেই লে আৰু কাৰ্গিল ডিস্ট্ৰিক্টত কি কৰা হৈছিল লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল আছিল আৰু সেই হিল ডেভেলপমেন্ট কাউন্সিল আগত থকা দুটা ডিস্ট্ৰিক্টৰ পৰা এক্সটেন্ড কৰি কিনে লাডাখৰ 7টা ডিস্ট্ৰিক্টত এতিয়া কি কৰা হৈছে লাডাখ হিল ডেভেলপমেন্ট কাউন্সিলটো এক্সপান্ড কৰা হৈছে মানে 6 শিডিউলৰ যেটো ডিমান্ড আছিল সেই ডিমান্ডটো যদি ফুলফিল কৰা নাই তথাপি কিবা না কিবা এটা ডিমান্ড ফুলফিল কৰি আছে সেন্ট্ৰেল গভৰ্নমেন্টে গমছে বস্তুটো বৰ্তমান সোনম ৱাংচুকে দিল্লীৰ যন্তৰ মন্তৰত বহুত আই থিংক আজি 19 দিন হৈ গলে 90 ডেজৰ পৰা তেখেতে হাংগাৰ ষ্ট্ৰাইক কৰি আছে ফৰ দা ট্ৰান্সপাৰেন্ট এডুকেশ্যন সিস্টেম ফৰ দা ট্ৰান্সপাৰেন্ট কম্পিটিটিভ এক্সাম যিবিলাক হৈছে ইবিলাকৰ কাৰণে ধৰ্মেন্দ্ৰ প্ৰধানৰ ৰেজিগনেশ্যনৰ কাৰণে তেখেতে হাংগাৰ ষ্ট্ৰাইক কৰি আছে সো এটলিষ্ট 19 দিন তেখেতে কৰিলে যেটো আমি ইন্ডিয়ান হিস্ট্রি যেতিয়া পঢ়ো ইন্ডিয়ান হিস্ট্রি যেতিয়া গান্ধীয়ান এৰা যেতিয়া পঢ়ো তেতিয়া কোনো গান্ধীৰ যিবিলাক যে সত্যাগ্ৰহ আছে এই গান্ধীৰ সত্যাগ্ৰহৰ যিখিনি মূল মন্ত্ৰ আছে যেনেকা হাংগাৰ ষ্ট্ৰাইক হোক বা তাত নন কোপাৰেশন হাংগাৰ ষ্ট্ৰাইক সিভিল ডিসঅবিডিয়েন্স এইবিলাক এটা কি আছিল গান্ধীৰ সত্যাগ্ৰহৰ এটা টুল আছিল এটা পিলাৰ আছিল আৰু এই যে হাংগাৰ ওয়ান অফ দা ইম্পৰ্টেন্ট পিলাৰ কি আছিল হাংগাৰ ষ্ট্ৰাইক আৰু যেটো হাংগাৰ ষ্ট্ৰাইকত মানে উইনস্টন চাৰ্চিল বুলি কোন আছিল এজন ভাইসৰয় আছিল সেই ভাইসৰয় জনে কি কৈছে যে গান্ধীৰ হাংগাৰ ষ্ট্ৰাইকটো ভাইলেন্স মুভমেন্টতকৈ বহুত ডাঙৰ কি হয় এগ্ৰেছিভ হয় গম পাইছা সো এনেকুৱা এটা মুভমেন্ট আমি দেখা পাইছো কোনে কৰাইছে সোনম ৱাংচুকে দিল্লীৰ যন্তৰ মন্তৰত বহি কিনে কৰি আছে তেখেতে 19 দিনে হাংগাৰ ষ্ট্ৰাইক কৰিছে কমপ্লিট হৈছে তেখেতে বৰ্তমানো তেখেত হাংগাৰ ষ্ট্ৰাইকত আছে সো এটলিষ্ট এতিয়ালৈকে গভৰ্নমেন্টে তেখেতৰ লগত নেগোসিয়েশন কৰিব লাগে এটা পাৰফেক্ট টাইম হৈছে তে কৰি লব লাগে আৰু সোনম ৱাংচুকৰ ওপৰত যদি কিবা বেয়া ইম্প্যাক্ট হয় তেখেতৰ স্বাস্থ্য বহুত বেয়া হৈ আছে যদি কিবা হয় তেতিয়াহলে মানে ইন্ডিয়াত কিবা এটা বেয়া সিচুৱেশন ক্ৰিয়েট হ'ব পাৰে সো তাৰ আগতে গভৰ্নমেন্টে ভাল এটা নেগোসিয়েশন কৰি লব লাগে সো ইটো সিলেবাসৰ জিএস পেপাৰটো ইন্ডিয়ান পলিটি পাৰ্সপেক্টিভৰ ইম্পৰ্টেন্ট হৈছে সো আমি চাও Let us know Union Territory Administrative of Ladakh has announced the decision to constitute an autonomous hill development council in all 7 districts of region. So Ladakhot jiman kata 7টা district ase 7টা districtত autonomous hill development council establish kora hobo. So সেই 7টা district কি আছে লে কাৰ্গিল সাম নুব্ৰা বুলি নাম শুনা পাইছা তাৰপিছত চাংথাং জাস্কাৰ আৰু কি দ্ৰাছ এই 7টা ডিস্ট্ৰিক্ট আছে এই 7টা ডিস্ট্ৰিক্টত কি কৰাব নতুনকে অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল এস্টাব্লিশ কৰাব আৰু অলৰেডি আগৰ পৰা লে আৰু কাৰ্গিলত কি আছে অলৰেডি হিল কাউন্সিল অপাৰেশন হৈ আছে আৰু এই যেটো যে অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল এই অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল যেটো এটো কনস্টিটিউশনত কোনো মেনশন নাই তার কোনো কনস্টিটিউশনাল বেকিং নাই মনত রাখিবা দেয়ার আর নো বেকিং অফ কনস্টিটিউশনাল বেকিং ফর দিস হিল ডেভেলপমেন্ট কাউন্সিল সো এই অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল যিখিনি লাডাখৰ ডিস্ট্ৰিক্টত আছে এই অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল খিনি বেসিক্যালি লেজিসলেটিভ এক্টৰ থ্ৰু দেখিনি এইখিনি ডেভেলপ কৰাইছে তাৰ কাৰণে কোনো কনস্টিটিউশনত কোনো বেকিং নাই কনস্টিটিউশনৰ কোনো আৰ্টিকেলত এই অটোনমাস কাউন্সিল খিনিৰ কথা মেনশন নাই সো তাৰ কাৰণে এটা লেজিসলেটিভ এক্ট আছে যেনেকা লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল এক্ট 1997 এই এক্টৰ আন্ডাৰত এই কাউন্সিল খিনি অপাৰেট কৰা হয় কোনো কনস্টিটিউশনাল বেকিং নাই মনত ৰাখিবা এটো এটা লাডাখৰ মেপ হয় আমি গম পাও সকলে এফালে কি আছে আকচাই চীন আছে চাইনাৰ বাউন্ডাৰত তিব্বতীয়ান ৰিজন অফ চাইনা province of China. So an autonomous hill development council is a democratically elected local self governing body তাতে local self government body থাকিব নিজৰ এটা elected body থাকিব সো এখানে আমি গম পাও অবজেক্টিভ টু কি হয় হিয়তে কন্ট্রোল করে ওভার দা ডিস্ট্রিক্ট লেভেল প্ল্যানিং ডেভেলপমেন্ট রিসোর্স ম্যানেজমেন্ট মুভিং এওয়ে ফ্রম দা সেন্ট্রালাইজ কন্ট্রোল যেনেকা আমাৰ অসমত যেনেকা কিছুমান ডেভেলপমেন্ট কাউন্সিল আছে যেনে আছে না বহুত ডেভেলপমেন্ট কাউন্সিল 33 ডেভেলপমেন্ট কাউন্সিল আছে অটোনমাস কাউন্সিল আছে 6 শিডিউল কাউন্সিল আছে ন সো আমি দেখা পাও ন তাতে বেসিক্যালি কি হয় অটোনমাস লোকাল সেলফ গভর্নমেন্ট হয় সো সিমিলারলি ইটো এটা ওয়ান টাইপ অফ লোকাল সেলফ গভর্নমেন্ট হয় ডেমোক্ৰেটিকলি তাতে পিপল বিলাকক ডাইৰেক্ট ইলেকশন কৰি কিনে ইলেক্ট কৰা হয় সো হিয়তে কিছুমান কি পাৱাৰ আছে যেনেকা হিয়তে ডেভেলপমেন্ট প্ল্যানিং কৰিব পাৰে ডিস্ট্ৰিক্ট লেভেল ডেভেলপমেন্ট প্ল্যান কৰে তাৰপিছত ফাইনান্সিয়াল কন্ট্ৰোল থাকে মেইনটেনেন্স অফ ডেডিকেটেড কাউন্সিল ফান্ড থাকে হিয়তৰ অথৰিটি টু লেভি স্পেসিফিক লোকাল ট্যাক্স এন্ড ফিজ লোকাল ট্যাক্স আৰু লোকাল ফিজ বিলাক হিয়তে কালেক্ট কৰিব পাৰে এডমিনিস্ট্ৰেটিভ অথৰিটিজ অফ ওভাৰসাইজ হেলথ এডুকেশন টুৰিজম লোকাল ইনফ্ৰাষ্ট্ৰাকচাৰ এন্ড সোশ্যাল ওয়েলফেয়াৰ এইখিনি ডিপাৰ্টমেন্ট হিয়তে চাব পাৰে হিয়তৰ অথৰিটি এডমিনিস্ট্ৰেটিভ অথৰিটি থাকে বাট এটা বস্তু মনত ৰাখিবা ল এণ্ড অৰ্ডাৰৰ হিয়তৰ আন্ডাৰত কন্ট্ৰোল নাথাকে ল এণ্ড অৰ্ডাৰৰ কন্ট্ৰোলটো কমপ্লিটলি সেন্ট্ৰেল গভৰ্নমেন্টৰ ওপৰত থাকিব হিউম্যান ৰিসোৰ্সৰ ৰেগুলেশন অফ ৰিক্ৰুটমেন্ট এন্ড প্ৰমোশন ফৰ ডিস্ট্ৰিক্ট কেডাৰ এমপ্লয়মেন্ট সো হিয়তে কিছুমান বেসিক ৰিক্ৰুটমেন্ট
ৰিক্ৰুটমেণ্ট কৰিব পাৰে যেনেকৈ আমি বড়োলেণ্ডত দেখা পাওঁ ন BTRত কিছুমান ৰিক্ৰুটমেণ্ট হয় সিমিলাৰলি সিহঁতেও কিছুমান নিজা ৰিক্ৰুটমেণ্ট কৰিব পাৰে প্ৰমোশ্যনো কৰিব পাৰে সো আমি ইয়াৰে কি হয় কোনো কনস্টিটিউশনাল বেকিং নাই সো ইটো বেসিক্যালি কিয়ৰ আন্ডাৰত লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল এক্ট এই এক্টৰ আন্ডাৰতে অপাৰেট কৰা হয় সেকশন 31 ত লিখা আছে ইটো সো ইটো মনত ৰাখিবা ইটো 6 শিডিউল নহয় মনত ৰাখিবা 6 শিডিউল তো আমি গম পাও 6 শিডিউল তো ডাইৰেক্টলি কনস্টিটিউশনত মেনশন আছে আৰ্টিকল 244 ত আমি গম পাও কনস্টিটিউশনাল বেকিং পায় 6 শিডিউলে কিন্তু এই যেটো যে লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল আছে তার কোনো কনস্টিটিউশনাল বেকিং নাই কনস্টিটিউশনাল কোনো প্রভিজন নাই এটো এটা লেজিসলেটিভ এক্টৰ আন্ডাৰত অপাৰেট কৰা হয় আৰ্টিকল 3 এতিয়া আৰু এটা ডাঙৰ কোৱেশ্চন আহিছে এই যেটো যে লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিল লাডাখত এক্সপান্ড কৰাইছে তাৰ লগতে আৰু এটা প্ৰপোজাল আহিছে যে লাডাখক আৰ্টিকল 371 ৰ আন্ডাৰত এড কৰিব লাগে সো আৰ্টিকল 371 কি হয় আমি গম পাও সকলে জনে জনে পলিটি পইচা আমি গম পাও যাৰ ওপৰত এইবাৰ প্ৰিলিমছত APSC কোৱেশ্চন খুদিছে প্ৰিলিমছে এইবাৰো কোৱেশ্চন খুদিছে সো লাডাখ অটোনমাস লাডাখ যেটো ইউনিয়ন টেৰিটৰি আছে সেই লাডাখ ইউনিয়ন টেৰিটৰিক আৰ্টিকল 371 ৰ আন্ডাৰত ইনক্লুড কৰি কেনে এটা স্পেশাল প্ৰভিজন দিয়া হ'ব বুলি প্ৰপোজাল এটা ৰাইজ হৈছে যেনেকৈ আমাৰ অসমক কি আৰ্টিকল 371 বিৰ আন্ডাৰত কি দিয়া হয় স্পেশাল প্ৰভিজন প্ৰভাইড কৰা হয় সিমিলাৰলি লাডাখকো কি কৰা হ'ব প্ৰভাইড কৰা হ'ব significance of basically democratic decentralization দেখা পাও গমে চাই ডেমোক্ৰেসি ফ্ৰম দা গ্ৰাসৰুট লেভেল যেটো গান্ধীৰ সপোন আছিল হেতু এডমিনিষ্ট্ৰেটিভ এফিচিয়েন্সি দেখা পাও গমে চাই কাৰণ তাতে অনলি সেন্ট্ৰেল গভৰ্নমেন্টৰ পাৱাৰ আছিল সো ইয়াতে লোকেল লাডাখৰ যিখিনি লোকেল মানুহ আছে সেই লোকেল মানুহবিলাকৰো ৰিপ্ৰেজেন্টেশন দেখা পাম ইনক্লুসিভিটি দেখা পাম আমি আইডেন্টিটি প্ৰটেকশন দেখা পাম লাডাখৰ যেটো এটা সেপাৰেট হিয়তৰ ডেমোগ্ৰাফি আছে সেপাৰেট ল্যাঙ্গুৱেজ আছে সেপাৰেট কালচাৰ আছে সেই কালচাৰখিনি হিয়তে প্ৰটেক্ট কৰিব পাৰিব চ্যালেঞ্জেস আছে ওভাৰল্যাপিং হৈ আছে জুডিশিয়াল ফাইনান্সিয়াল অটোনমি লৈকেনে কোৱেশ্চন এৰাইজ হৈ আছে কিয়তে ফাইনান্স পাব নেকি ইনস্টিটিউশনাল ক্যাপাসিটি লৈকেনে চ্যালেঞ্জেস আছে কনস্টিটিউশনাল আনসাৰ্টেনিটি কাৰণ কনস্টিটিউশনত কোনো বেকিং নাই সো এনেকুৱা এটা ডাঙৰ কোৱেশ্চন এৰাইজ হৈ আছে সো আজিৰ ক্লাছত আমি বহুত ইম্পৰ্টেন্ট টপিকস কেটা কভাৰ কৰিলো সুপ্ৰিম কোৰ্টৰ SOP এটা ডিসকাস কৰিলো ইন্ডিয়া অস্ট্রেলিয়া ইউৰেনিয়াম ডিল কভাৰ কৰিলো লাষ্টত লাডাখ অটোনমাস হিল ডেভেলপমেন্ট কাউন্সিলৰ এক্সপানশনৰ কথা আমি ডিসকাস কৰিলো বহুত ইম্পৰ্টেন্ট হয় ফৰ প্ৰিলিমছ ফৰ মেইনছৰ কাৰণে তো বহুত ইম্পৰ্টেন্ট মেইনছত ইয়াৰ পৰা কোৱেশ্চন খুদি দিব পাৰে স্পেশালি ইউৰেনিয়াম ডিলটো ভালকে চাবা ইউৰেনিয়াম ডিলৰ ওপৰত মেইনছত কোৱেশ্চন খুদাৰ চান্সেস আছে বহুত চান্সেস আছে এটো ভালকে চাবা ইন্ডিয়া অস্ট্রেলিয়া ইউৰেনিয়াম ডিল So আজিলৈকে ইমানে থাকক থ্যাংক ইউ এভৰিওয়ান অহাকালি লগ পাম আৰু কিছুমান ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স লৈ কেনে 4:30 ত আকৌ লগ পাম ইন্ডিয়ান পলিটিৰ আমাৰ মেইনছ ক্লাছ বিলাক চলি আছে মেইনছৰ ক্লাছ বিলাক লৈ কেনে 4:30 ত আকৌ লগ পাম আজিলৈকে ইমানে থাকক থ্যাংক ইউ এভৰিওয়ান